দুটা সংবাদৰ সৈতে ষ্টুডিঅত মবাপুৰি দিল্লী মুখ্যমন্ত্রী অরবিন্দ কেজরিওয়ালক আদরণি দলীয় নেতা কর্মীয়ে কারাগারৰ পৰা উলাই অহাৰ পাছতে আয়োজন করলে আদরণি অনুষ্ঠান আপৰ মুখ্য কাৰ্যালয়ত আদরণি অনুষ্ঠান উপস্থিত আছে আপৰ মুখ্য নেতা সকল দলীয় সতীৰ্থ সম্বোধন করে মুখ্যমন্ত্রী অরবিন্দ কেজরিওয়ালে দুদিন পাছত মুখ্যমন্ত্রী পদৰ পৰা পদত্যাগ কৰিব কেজরিওয়ালে দিল্লীৰ জনসাধাৰণৰ ৰায় অবিহনে মুখ্যমন্ত্রী চকীত নবহে কেজরিওয়াল দিল্লীৰ অলিয়ে গলিয়ে যাব কেজরিওয়াল মহাৰাষ্ট্ৰৰ সমান্তৰালকৈ নিৰ্বাচন বিচাৰিলে আপৰ নেতাগৰাকীয়ে দুদিনৰ ভিতৰতে নতুন মুখ্যমন্ত্রীৰ নাম ঘোষণা কৰিব কেজরিওয়ালে জনতাই পুনৰ ভোটদানেৰে মুখ্যমন্ত্রী নিৰ্বাচন কৰিলেহে পুনৰ মুখ্যমন্ত্রীৰ দায়িত্ব ল'ব কেজরিওয়ালে মুখ্যমন্ত্রী হৈ থাকিলেও কেজরিওয়ালৰ হাতত নাথাকিব ক্ষমতা এছটিএ জামিন মঞ্জুৰ কৰাৰ লগতে আৰোপ কৰিছে কেবাটাও বাধা কেজরিওয়ালে মুখ্যমন্ত্রী কাৰ্যালয়লৈ যাব নোৱাৰিব উপৰাজ্যপালে সন্মতি দিলেহে কেজরিওয়ালে ফাইলত সহী কৰিব পাৰিব রাজ্যৰ সর্ববৃহৎ নিযুক্তি পরীক্ষা সুকলমে সম্পন্ন দেওবাৰে পুৱা 10:30 বজাৰ পৰা অনুষ্ঠিত হয় উচ্চতৰ মাধ্যমিক পৰ্যায়ৰ তৃতীয় বৰ্গৰ নিযুক্তি পৰীক্ষা তৃতীয় বৰ্গৰ নিযুক্তি পৰীক্ষাত 7650টা পদৰ বাবে অৱতীৰ্ণ হয় 1,23,204 গৰাকী প্ৰাৰ্থী রাজ্যৰ 28খন জিলাৰ 2,305টা পৰীক্ষা কেন্দ্ৰত মুঠ 1,23,204 গৰাকী প্ৰাৰ্থী অৱতীৰ্ণ হয় এই পৰীক্ষা কেন্দ্ৰসমূহৰ ভিতৰত স্পৰ্শকাতৰ হিচাপে চিহ্নিত 429টা কেন্দ্ৰত মোতায়েন কৰা হৈছিল অতিৰিক্ত আৰক্ষী আৰু গৃহৰক্ষী জোৱান নিযুক্তি পৰীক্ষাত নকল কৰা প্ৰশ্নকাকত আগতীয়াকৈ ৰাজহুৱা কৰাকে ধৰি অন্যান্য অসৎ কাৰ্য প্ৰতিৰোধৰ বাবে ৰাজ্য চৰকাৰে ৰূপায়ণ কৰিছে কেতবোৰ ব্যৱস্থা অসম লোকসেৱা পৰীক্ষা নিযুক্তি প্ৰক্ৰিয়াত অসৎ উপায় প্ৰতিৰোধী ব্যৱস্থা আইন 2024 ৰূপায়ণ কৰিছে চৰকাৰে এডিআৰ পৰীক্ষাৰ সময়ছোৱাত ৰাজ্যজুৰি কৰ্তন কৰা হৈছিল ইণ্টাৰনেট সেৱা 1:30 বজালৈকে ইণ্টাৰনেট সেৱা কৰ্তন কৰাৰ ফলত ৰাজ্যজুৰি স্তব্ধ হৈ পৰে ডিজিটেল ব্যৱস্থা স্বচ্ছ আৰু নিকা নিযুক্তিৰ বাবে ৰাজ্যজুৰি কৰ্তন কৰা হৈছিল ইণ্টাৰনেট সেৱা কুলাত কেশৱালৈ পৰীক্ষা কেন্দ্ৰলৈ আহিল এগৰাকী পৰীক্ষাৰ্থী এটা চৰকাৰী চাকৰি পাবৰ বাবে কুলাত কেশৱালৈ পৰীক্ষা কেন্দ্ৰলৈ বুলি নগাঁৱৰ পৰা আহিল এগৰাকী মহিলা পৰীক্ষাৰ সময়ত কুলাৰ কেশৱা আইতাকে ৰাখিছে এডিআৰ পৰীক্ষাৰ্থীৰ বাবে বিশেষ ৰেলৰো ব্যৱস্থা কৰা হৈছে পৰীক্ষাৰ্থীৰ যাতায়াতৰ সুবিধাৰ বাবে চলাচল কৰিছে 12খন ৰেলে 14 আৰু 15 ছেপ্টেম্বৰত চলিছে বিশেষ ৰেলকেইখন শনিবাৰে সন্ধিয়া 5 বজাৰ পৰা চলাচল কৰিছে বিশেষ ৰেলকেইখনে তেজপুৰত এগৰাকী আইতাই পৰীক্ষা কেন্দ্ৰলৈ লৈ আহিল তামোল কলিয়াবৰৰ পৰা অহা আইতাৰ হাতত আছিল এমুঠি তামোল নাতিনীয়েকক পৰীক্ষা দিবলৈ আনি পৰীক্ষা কেন্দ্ৰৰ বাহিৰত ঘৰৰ পৰাই কাটি অনা এটোপোলা তামোল খাবলৈ আহিল আইতাই গোঁসাইগাঁৱৰ পৰীক্ষা কেন্দ্ৰসমূহত অনুষ্ঠিত হৈছিল এডিআৰ পৰীক্ষা পৰীক্ষা কেন্দ্ৰসমূহত প্ৰশাসনে কটকটীয়া কৰি তুলিছে নিৰাপত্তা ব্যৱস্থা পৰীক্ষা কেন্দ্ৰসমূহৰ 100 মিটাৰৰ ভিতৰত যান বাহন ৰাখিবলৈ নিদিয়াৰ লগতে দোকান আদি বন্ধ ৰাখে প্ৰশাসনে যোৰহাট জিলাত 133টা পৰীক্ষা কেন্দ্ৰ 55,509গৰাকী পৰীক্ষাৰ্থী অৱতীৰ্ণ হৈছে পৰীক্ষাৰ সময়ছোৱাত প্ৰতিটো পৰীক্ষা কেন্দ্ৰৰ বাবে 2গৰাকীকৈ স্বাস্থ্যকৰ্মী নিয়োগ কৰা হৈছে লগতে কটকটীয়া কৰা হৈছে নিৰাপত্তা ব্যৱস্থা এডিআৰ 2.0 নিযুক্তি পৰীক্ষাত ৰাজ্যৰ বিভিন্ন পৰীক্ষা কেন্দ্ৰৰ লগতে ৰঙিয়াৰ কেন্দ্ৰসমূহতো কটকটীয়া নিৰাপত্তা ব্যৱস্থা কৰা হয় ৰঙিয়াৰ অধিকাংশ বিদ্যালয়তে আৰক্ষী অৰ্ধসামৰিক বাহিনী মোতায়েন কৰা হয় সমগ্ৰ ৰাজ্যত অনুষ্ঠিত হৈছে এডিআৰ তৃতীয় বৰ্গৰ পৰীক্ষা গোলাঘাট জিলাত প্ৰায় 40,000 পৰীক্ষাৰ্থী অৱতীৰ্ণ হৈছে এই পৰীক্ষাত প্ৰশাসনে কটকটীয়া কৰি তুলিছে নিৰাপত্তা ব্যৱস্থা কামৰূপ জিলাত এডিআৰ নিযুক্তি পৰীক্ষাত মুঠ 80,697গৰাকী পৰীক্ষাৰ্থী অৱতীৰ্ণ হৈছে দেওবাৰে এই পৰীক্ষাৰ বাবে জিলাখনত মুঠ 155টা পৰীক্ষা কেন্দ্ৰ সাজু কৰিছে প্ৰশাসনে নিৰাপত্তাৰ বাবে 1,500 আৰক্ষী আৰু অৰ্ধসামৰিক বাহিনী নিয়োগ কৰা হৈছে এডিআৰ পৰীক্ষাৰ্থীসকলৰ সুবিধাৰ বাবে প্ৰশাসনে হেল্পলাইন নম্বৰ মুকলি কৰিছে যিকোনো অসুবিধাৰ সন্মুখীন হ'লে 9387685267 হেল্পলাইন নম্বৰত যোগাযোগ কৰিবলৈ এই হেল্পলাইন নম্বৰো মুকলি কৰি দিছে দৰং জিলাত মুঠ 40,909গৰাকী পৰীক্ষাৰ্থী অৱতীৰ্ণ হৈছে তৃতীয় বৰ্গৰ পৰীক্ষাত দৰং জিলাত মুঠ 77টা চেণ্টাৰ আছে পৰীক্ষা দিবলৈ আহিল বিশেষভাৱে সক্ষম ছাত্ৰী ৰাজ্য চৰকাৰৰ উদ্যোগত কোকৰাঝাৰৰ মুঠ 101টা পৰীক্ষা কেন্দ্ৰত অনুষ্ঠিত হয় এডিআৰ পৰীক্ষা দেওবাৰে কটকটীয়া নিৰাপত্তা ব্যৱস্থাৰ মাজত 69,839গৰাকী প্ৰাৰ্থীয়ে তৃতীয় বৰ্গৰ পদৰ বাবে পৰীক্ষাত অৱতীৰ্ণ হয় সোণাপুৰত সন্দেহজনক লোকক উচ্ছেদ কৰাৰ দাবীত অব্যাহত আছে প্ৰতিবাদ সন্দেহজনক লোকক উচ্ছেদৰ দাবী তথা আৰক্ষীৰ ওপৰত হোৱা আক্ৰমণৰ বিৰুদ্ধে ট্ৰাইবেল সংঘৰ লগতে বিভিন্ন দল সংগঠনে প্ৰতিবাদ সাব্যস্ত কৰে সোণাপুৰৰ কচুতলী ঘৰ দুৱাৰ ত্যাগ কৰিছে উচ্ছেদিত তথা উচ্ছেদ হ'বলগীয়া লোকসকলে ট্ৰাইবেল বেল্ট এণ্ড ব্লকত ম্যাদী পট্টা থকা অজনজাতীয় লোকক উচ্ছেদ কৰিবলৈ সাজু হৈছে প্ৰশাসন ইতিমধ্যে শতাধিক ম্যাদী পট্টা থকা পৰিয়ালক জাননী দি ঘৰ খালী কৰাৰ নিৰ্দেশ দিছে প্ৰশাসনে
তৃতীয় দিনাও অব্যাহত আছে ডিমৰিয়া অঞ্চলবাসীৰ প্ৰতিবাদ। আৰক্ষীক আক্ৰমণ চলোৱা দুষ্কৃতিকাৰীৰ বিৰুদ্ধে প্ৰতিবাদ কৰাৰ লগতে বেদখলকাৰী খাৰ পানী যুৱা কংগ্ৰেছ আৰু এ আই ডি এফৰ পাঁচ নেতাৰ বিৰুদ্ধে সাব্যস্ত কৰা হৈছে প্ৰতিবাদ। মৰিগাঁও লাহৰিঘাটত এগৰাকী কিশোৰীক ফুচুলাই নি এজন লম্পট যুৱকৰ শ্লীলতা হানিৰ চেষ্টা। কথমপী ভয়ানক বিপদৰ পৰা ৰক্ষা পৰে দুই কিশোৰী। এই ঘটনাৰ পাছতে এগৰাকী কিশোৰীয়ে মুখ্যমন্ত্ৰীলৈ এটা বাৰ্তা পঠিয়ায়। এই মেছেজ বাৰ্তা প্ৰেৰণৰ পাছতে বৰচলা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে এই লম্পটটোক। কিশোৰীৰ শ্লীলতা হানিৰ চেষ্টা চলোৱা লম্পটটোৰ নাম নুৰ জামান সৰকাৰ ভূঞা। নুৰ জামানক লাহৰিঘাট আৰক্ষীয়ে সোধা পোছা অব্যাহত ৰাখিছে আৰু এই ঘটনাৰ সৈতে জড়িত আন এজন পলাতক অৱস্থাত আছে। আজৰ হয়গ্ৰীব মাধৱ মন্দিৰৰ সমীপত ড্ৰাগছ বিক্ৰী কৰি থকা অৱস্থাত হাতে লুটে ধৰা পৰিল এটা ড্ৰাগছ বেপাৰী। দুৰ্ধৰ্ষ ড্ৰাগছ বেপাৰীটোক হাজোৰ গায়নতোলাৰ বাপধন দাস। ধৃত গায়নতোলাৰ পৰা প্ৰায় 50,000 টকা হেৰইন, এটা মোবাইল ফোন আৰু স্কুটি জব্দ কৰিছে আৰক্ষীয়ে। সোণাপুৰৰ কচুতলিত উচ্ছেদক লৈ চৰকাৰে ৰাজনীতি কৰাৰ অভিযোগ। ৰাইজৰ দলৰ সভাপতি তথা বিধায়ক অখিল গগৈ উচ্চ ন্যায়ালয়ৰ নিৰ্দেশনা অমান্য কৰি অবৈধভাৱে এই উচ্ছেদ অভিযান চলা বুলি অভিযোগ উত্থাপন কৰিছে অখিল গগৈ। ট্ৰাইবেল বেল্ট এণ্ড ব্লকত বাহিৰৰ মানুহৰ লগতে উদ্যোগ স্থাপনৰো বিৰোধিতা কৰিলে অখিল গগৈ। ৰাইজৰ দলে ট্ৰাইবেল বেল্ট এণ্ড অন্য লোকৰ আগ্ৰাসন বিৰোধিতা কৰা বুলি স্পষ্ট কৰিলে দলৰ স্থিতি পুঁজিপতি গটাবৰ বাবেহে উচ্ছেদ কৰা বুলি অভিযোগ। ৰাজ্যত হাজাৰ হাজাৰ কোটি টকাৰ প্ৰবঞ্চনাৰ কেলেংকাৰী তল পেলাবলৈ সোণাপুৰত উচ্ছেদ চলোৱাৰ অভিযোগ মুখ্যমন্ত্ৰী শৰ্মাৰ বিৰুদ্ধে। স্মাৰ্ট মিটাৰৰ প্ৰসংগ, মূল্যবৃদ্ধিৰ বিৰুদ্ধে প্ৰতিবাদ দেখি উচ্ছেদ চলাইছে বুলি অভিযোগ অখিল গগৈ। কংগ্ৰেছৰ পাঁচ নেতা নেত্ৰীৰ বিৰুদ্ধে কাৰণ দৰ্শোৱাৰ জাননী জাৰি কৰা সন্দৰ্ভত প্ৰেছ বিবৃতি দিয়া কাৰ্যক দুখ প্ৰকাশ কৰিছে এ পি চি চিৰ সভাপতি ভূপেন বৰাই। জাননী জাৰি কৰা সকলৰ সৈতে বিষয়টো আলোচনা কৰা হৈছে। সোণাপুৰৰ কচুতলী উচ্ছেদৰ বিৰোধিতা ভূপেন বৰাৰ। কংগ্ৰেছ সদায় সংবিধানৰ পক্ষত, খিলঞ্জীয়াৰ পক্ষত আৰু অসম চুক্তিৰ পক্ষত বুলি মন্তব্য কৰি ভূপেন বৰাই গৰু কুটিৰ উচ্ছেদৰ প্ৰসংগৰে সমালোচনা কৰে সোণাপুৰৰ উচ্ছেদৰ। সোণাপুৰত শনিবাৰে কংগ্ৰেছৰ প্ৰতিনিধি দলক বাধা দিয়াৰ কাৰ্যৰ প্ৰতিবাদ ভূপেন বৰাৰ। প্ৰতিবাদী দল সংগঠনৰ মাজত বহুকেইজন প্ৰাক্তন কংগ্ৰেছী তথা ন বিজেপি আছিল বুলিও অভিযোগ। ট্ৰাইবেল বেল্টৰ জন্মৰ সন্দৰ্ভত মুখ্যমন্ত্ৰীয়ে ইতিহাস পঢ়াৰ প্ৰয়োজন আছে। মুখ্যমন্ত্ৰীয়ে ইতিহাস নাজানে বুলি ক'লে ভূপেন বৰাই। ধেমাজি জিলা কংগ্ৰেছ কমিটিয়ে আয়োজন কৰা জ্যেষ্ঠ নাগৰিকৰ মত বিনিময় অনুষ্ঠানত উপস্থিত সাংসদ গৌৰৱ গগৈ লগতে দলীয় সভা আৰু বিভিন্ন সংগঠনৰ সৈতে ভাৱ বিনিময়ৰ উদ্দেশ্যৰে ধেমাজিত উপস্থিত হয় সাংসদগৰাকী। সোণাপুৰৰ কচুতলীৰ উচ্ছেদ অভিযান সন্দৰ্ভত সাংসদ গৌৰৱ গগৈ প্ৰতিক্ৰিয়া। বিজেপি চৰকাৰে কংগ্ৰেছক দোষাৰোপ কৰাতকৈ ক্ষমা খুজিবহে লাগে বুলি ক'লে গৌৰৱ গগৈ। দুধনৈত গোৱালপাৰাৰ অভিভাৱক মন্ত্ৰী অশোক সিংঘাল বিজেপিৰ সাংগঠনিক সভাত উপস্থিত থাকি কচুতলীৰ উচ্ছেদস্থলী সন্দৰ্ভত মত ব্যক্ত কৰে মন্ত্ৰী অশোক সিংঘালে। জাতি মাটি ভেটি ৰক্ষাৰ বাবে ৰাজ্য বেদখল হৈ থকা ভূমিসমূহ সুৰক্ষিত কৰিবৰ বাবে উচ্ছেদ চলিছে বুলি কয় মন্ত্ৰীগৰাকীয়ে। ডিব্ৰুগড় সদৰ থানাত চুমি তাৰ্কিকক মাৰাথন জেৰা আৰক্ষী। পূৰ্বৰ ভিডিঅ'ৰ আধাৰত দুয়োকে জেৰা। এই জেৰাত প্ৰকাশ কৰা তথ্য ভিডিঅ' কৰি সংগ্ৰহ কৰি ৰখাৰ ব্যৱস্থা আৰক্ষী। চাল ফুকন চুমি বৰা সন্দৰ্ভত ইণ্টেৰিয়ৰ ডিজাইনাৰ কৰিশ্মা কাকতিকো আৰক্ষীয়ে সোধা পোছা কৰাৰ পুনৰ সম্ভাৱনা আছে। শেহতীয়াকৈ ওলোৱা এটা অডিঅ' ক্লিপক লৈ ডিব্ৰুগড় আৰক্ষীয়ে এই সন্দৰ্ভত ইণ্টেৰিয়ৰ ডিজাইনাৰ কৰিশ্মা কাকতিক সোধা পোছা কৰাৰো সম্ভাৱনা আছে। কামাখ্যা ৰেল ষ্টেচনত দুষ্প্ৰাপ্য প্ৰজাতিৰ 51টা কাছ উদ্ধাৰ হৈছে। ৰেল আৰক্ষীৰ অভিযানত জব্দ কৰা হৈছে কাছকেইটা। এটা বেগত সৰবৰাহকাৰীয়ে কঢ়িয়াই আনিছিল কাছকেইটা। তিনিটা পৰিত্যক্ত বেগৰ পৰা উদ্ধাৰ কৰা কাছকেইটা পৰৱৰ্তী সময়ত অসম ৰাজ্যিক চিৰিয়াখানালৈ প্ৰেৰণ কৰা হয়। গুৱাহাটীৰ চন্দ্ৰপুৰত এগৰাকী যুৱতীৰ মৃতদেহ উদ্ধাৰ হৈছে। চন্দ্ৰপুৰৰ এটা জলাশয়ত ঘন জংঘলৰ মাজত ৰহস্যজনকভাৱে উদ্ধাৰ কৰা হৈছে মৃতদেহটো। মৃত যুৱতীগৰাকী 2 নং চন্দ্ৰপুৰ গাঁৱৰ প্ৰতিভা দেৱী বুলি চিনাক্ত কৰিছে স্থানীয় ৰাইজে। বিগত 3 দিন ধৰি নিৰুদ্দেশ হৈ আছে যুৱতীগৰাকী। বৰপেটা ৰোড ৰেলৱে ষ্টেচনৰ সমীপত বৃহৎ পৰিমাণৰ গাঞ্জা উদ্ধাৰ হৈছে। বৰপেটা ৰোড ৰেলৱে ষ্টেচনৰ পৰা 200 মিটাৰ দূৰত্বত পৰিত্যক্ত অৱস্থাত 3টা গাঞ্জা ভৰ্তি বেগ ৰেলপথৰ কাষত পৰি থকা অৱস্থাত স্থানীয় ৰাইজে প্ৰত্যক্ষ কৰে। পাছত ৰেল আৰক্ষীয়ে গাঞ্জাখিনি উদ্ধাৰ কৰে। হাইলাকান্দি চহৰতলিৰ টেম্পুৰ বজাৰত চুৰিকাণ্ডৰ ঘটনা। টেম্পুৰ বজাৰৰ ব্যৱসায়ী হেমন্ত দাসৰ ঘৰত চোৰে লুটি নিলে নগদ 65,000 টকা আৰু কেইবা লক্ষাধিক টকাৰ সোণৰ আ অলংকাৰ। ঘৰত কোনো নথকাৰ সময়তে সংঘটিত হৈছে এই চুৰিকাণ্ডটো। নুমলীগড়ত দিনক দিনে বৃদ্ধি পাইছে বন্য সঁচীৰ উপদ্ৰৱ। নুমলীগড়ৰ 39 নং ৰাষ্ট্ৰীয় ঘাইপথ আৰু দৈগ্ৰুং চাহ বাগিচা অঞ্চলতো অব্যাহত আছে বন্য সঁচীৰ উপদ্ৰৱ। বন বিভাগে গুলি ফুটাই বন্য সঁচীৰ জাকটোক আঁতৰাই পঠাবলৈ চেষ্টা অব্যাহত ৰাখিছে যদিও বিফল হৈছে। দিনৰ ভাগত দৈগ্ৰুং চাহ বাগিচাত আশ্ৰয় লৈ সন্ধিয়া হোৱাৰ লগে লগে গাঁওসমূহত বন্য সঁচীৰ জাকে প্ৰৱেশ কৰি ঘৰ বাৰী তহিলং কৰে।
যাৰ বাবে এতিয়া আবাসিক অঞ্চলসমূহত হাতীৰ উপদ্ৰৱৰ বাবে আতংকত দিন পাৰ কৰিবলগীয়া হৈছে লোকসকলে। সমাগত বিশ্বকৰ্মা পূজা উপলক্ষে শিৱসাগৰতো মৃৎশিল্পীসকল মৃন্ময় মূৰ্তিত দিছে অন্তিম পৰশ। শিৱসাগৰ গণপতি ৰুমা শিল্পালয়ৰ খনিকৰসকলে এবাৰ বিশ্বকৰ্মা পূজাৰ বাবে নিৰ্মাণ কৰিছে 80টাৰো অধিক মৃন্ময় প্ৰতিমা। গোৱালপাৰা মহাবিদ্যালয়ত ৰেডিঅ' গোৱালপাৰা 89.6 পুনৰবাৰ কৈছোঁ যে গোৱালপাৰা মহাবিদ্যালয়ত ৰেডিঅ' গোৱালপাৰা 89.6 এফ এম মুকলি কৰা হৈছে। শিক্ষামন্ত্ৰী ডক্টৰ অনুজ পেগুৱে আনুষ্ঠানিকভাৱে মুকলি কৰিছে অসমৰ মহাবিদ্যালয়ৰ প্ৰথমটো খনতাৰ কেন্দ্ৰ। মহাবিদ্যালয়খনৰ অধ্যক্ষ ডক্টৰ সুভাষ বৰ্মনৰ চিন্তাধাৰাৰে স্থাপন কৰা হৈছে এই অনাতাৰ কেন্দ্ৰটো, আৰু এই অনাতাৰ কেন্দ্ৰটো হৈছে 89.6 এফ এম মুকলি কৰা হৈছে। চৰাইদেউ জিলাৰ চাৰিমুঠীয়া গোহাঁই গা হাবি অঞ্চলৰ কৰম পূজা উদযাপন অঞ্চলটোৰ কিৰণ বাক্তি নামৰ লোকজনৰ ঘৰত আয়োজন কৰা কৰম পূজাত অঞ্চলটোৰ বহু লোকে অংশগ্ৰহণ কৰে। ভাদ মাহৰ শুক্লা একাদশী তিথিত উদযাপন কৰা হৈছে কৰম পূজা। কলিয়াবৰৰ চাহ বাগিচাত ঢেকীয়াপতীয়া বাঘৰ বিচৰণৰ সমান্তৰালকৈ এতিয়া বনৰীয়া মহৰ বিচৰণত সন্ত্ৰাসিত হৈ পৰিছে বাগিচাবাসী। অঞ্চলটোত দুটাকৈ বনৰীয়া মহৰ অৱস্থানত ভয় শংকাৰ মাজত কাম কৰিবলগীয়া হৈছে কলিয়াবৰ চাহ বাগিচাৰ শ্ৰমিকে। পোৱালীসহ এজনী প্ৰকাণ্ড মহে বিচৰণ কৰি আছে কলিয়াবৰ চাহ বাগিচাত। মানুহ দেখিলে চোঁচালয় প্ৰকাণ্ড মহজনীয়ে। কাজিৰঙাৰ পৰা আহি বিগত প্ৰায় দুমাহে কলিয়াবৰ চাহ বাগিচাৰ আশে পাশে বিচৰণ কৰি আছে বনৰীয়া মহ দুটাই। বিগত 8 বছৰে সম্পূৰ্ণ নহ'ল কলিয়াবৰ তিনিআলিত উৰণীয়া সেতুৰ নিৰ্মাণ কাৰ্য। কলিয়াবৰ তিনিআলিৰ মাজেৰে পাৰ হৈ যোৱা ব্যস্ত ৰাজপথছোৱাত চাৰিলেনযুক্ত ঘাইপথ নিৰ্মাণ প্ৰায় সম্পূৰ্ণ হৈছে যদিও লেহেমীয়া গতিৰে চলিছে কলিয়াবৰ তিনিআলিৰ উৰণ সেতুৰ নিৰ্মাণ কাৰ্য। স্থানীয় ৰাইজৰ অভাৱ অভিযোগ দাবীসমূহৰ প্ৰতি যেন গুৰুত্ব নাই NHIDCL তথা জিলা প্ৰশাসনৰ। কলিয়াবৰৰ তিনিআলিত নিৰ্মাণ কৰা নাই সেৱা পথ, নলা নৰ্দমা, যাৰ বাবে দুৰ্ভোগ ভুগিবলগীয়া হৈছে পথচাৰীকে ধৰি স্থানীয় ৰাইজে। কলিয়াবৰত বিজ্ঞান ভাৰতীৰ সহযোগত ইছৰোৰ স্পীচ অন হুইল আঁচনিৰ অধীনত ছাত্ৰ ছাত্ৰীৰ মাজত বিজ্ঞান মানসিকতাৰ ওপৰত মত বিনিময় অনুষ্ঠান। জখলাবন্ধাৰ আয়ুষ পাব্লিক স্কুলত কলিয়াবৰৰ 10খন বিদ্যালয়ে অংশগ্ৰহণ কৰা এই অনুষ্ঠানত ইছৰো বিজ্ঞানী ডক্টৰ ঋতু অনিল কুমাৰে মহাকাশ বিজ্ঞানৰ ওপৰত ছাত্ৰ ছাত্ৰীৰে মত বিনিময় কৰে। জামুগুৰিহাটৰ টুপিয়াত কৰম উৎসৱ উদযাপন। জামুগুৰিহাটৰ টুপিয়াৰ পাঁচগাঁও সামূহিক ভৱন প্ৰাংগণত অনুষ্ঠিত হয় প্ৰথম বাৰ্ষিক কৰম পূজা। দক্ষিণ মুহাদল আৰু উত্তৰ চিলাবন্ধাৰ অন্তৰ্গত সমূহ আদিবাসী ৰাইজৰ উদ্যোগত এই কৰম পূজা উদযাপন কৰা হয়। গোলাঘাটৰ পুৰা জংঘল আৰু প্ৰজাবস্তি গাঁৱত ৰাইজৰ উদ্যোগত পালন কৰা হয় কৰম উৎসৱ। পৰম্পৰা অনুসৰি মাংগলিক নীতি নিয়মৰ মাজেৰে এই উৎসৱ পালন কৰা হয়। গোলাঘাটৰ বিশিষ্ট সমাজকৰ্মী প্ৰিয়ংদীপ কাকতিয়ে মূল পূজা মণ্ডপ আৰু আখৰাগৃহ মুকলি কৰে। সমাগত বিশ্বকৰ্মা পূজাক লৈ মৃৎশিল্পীসকলৰ ব্যস্ততা। গোৱালপাৰা দুৰ্গা মন্দিৰৰ মনোৰঞ্জন পালে মৃন্ময় মূৰ্তি তৈয়াৰ কৰা কাৰখানাত দিনে নিশাই বিশ্বকৰ্মাৰ মূৰ্তি নিৰ্মাণ কৰাত ব্যস্ত হৈ পৰিছে। মঙলবাৰে বিশ্বকৰ্মিকৰ বিশ্বকৰ্মা পূজা। ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ মৃৎশিল্পীসকল ব্যস্ত হৈ আছে বিশ্বকৰ্মাৰ মৃন্ময় মূৰ্তি নিৰ্মাণত। ৰাজ্যৰ ভিন্ন প্ৰান্তৰ লগতে কামৰূপ জিলাৰ বাইহাটা চাৰিআলিৰ বাৰেগাঁৱতো মৃৎশিল্পী ৰাহুল শৰ্মা বিশ্বকৰ্মাৰ প্ৰতিমাত শেষ পৰশ দিয়াত ব্যস্ত। ৰাজ্যৰ সমান্তৰালকৈ নগাঁৱৰ কঠীয়াতলীৰ ৰেং বেং চাহ বাগিচাত ৰাইজৰ সহযোগত পালন কৰা হয় কৰম উৎসৱ। পৰম্পৰা অনুসৰি মাংগলিক নীতি নিয়মৰ মাজেৰে এই উৎসৱ আনুষ্ঠানিকভাৱে পালন কৰা হয়। এই অনুষ্ঠানত উপস্থিত থাকে বৰহমপুৰ সমষ্টিৰ বিধায়ক জিতু গোস্বামী। বিশ্বকৰ্মা পূজালৈ ব্যস্ত হৈ পৰিছে তামোলপুৰ মৃৎশিল্পীসকল। কুমাৰীকাটাৰ পালবস্তিৰ মৃৎশিল্পীসকলেও প্ৰতি বছৰে পূজাৰ বতৰত ভীষণ ব্যস্ত হৈ পৰে। শিল্পীসকলে বিশ্বকৰ্মা পূজাৰ বাবে সাজু কৰি তুলিছে প্ৰতিমাসমূহ। ৰঙিয়াত শ্ৰী শ্ৰী বিশ্বকৰ্মা পূজাৰ সোণালী জয়ন্তী উৎসৱ উদযাপন। তিনিদিনীয়া কাৰ্যসূচীৰে ৰঙিয়াৰ বাৰোৱাৰী শ্ৰী শ্ৰী বিশ্বকৰ্মা মন্দিৰত উদযাপন কৰা হৈছে সোণালী জয়ন্তী উৎসৱ। 1976 চনত স্থাপিত বাৰোৱাৰী শ্ৰী শ্ৰী বিশ্বকৰ্মা মন্দিৰটো অহা মঙলবাৰে শুভ উদযাপন কৰিব ৰাজ্য বিজেপিৰ সভাপতি ভৱেশ কলিতাই। বিশ্বকৰ্মা মন্দিৰটোৰ সোণালী জয়ন্তী উৎসৱ উপলক্ষে ৰঙিয়াত উখল মাখল পৰিৱেশ। দেওবাৰে ৰঙিয়া সমষ্টিৰ বিধায়ক তথা ৰাজ্য বিজেপিৰ সভাপতি ভৱেশ কলিতাই পতাকা উত্তোলন কৰে। তিনিদিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত হ'ব শ্ৰী শ্ৰী বিশ্বকৰ্মা পূজা। ভাদ মাহৰ শেষৰটো দেওবাৰে ঐতিহাসিক ঢেকীয়াখোৱা বৰনামঘৰত লাখ লাখ দৰ্শনাৰ্থীৰ ভিৰ। পবিত্ৰ ভাদ মাহত এগছি বন্তি জ্বলাই নেদেখাজনৰ চৰণত সেৱা ল'লে ভক্তসকলে। দেওবাৰৰ দিনটোত ঢেকীয়াখোৱা বৰনামঘৰৰ চৌদিশে হৰিনামেৰে গুঞ্জৰিত হয় গুণানুকীৰ্তন। ধেমাজিৰ এগৰাকী কণমানি শিশুৱে লিখি উলিয়াইছে দ্য এণ্ড নামৰ এখন উপন্যাস। শনিবাৰে ধেমাজি প্ৰেছ ক্লাবত ষষ্ঠ শ্ৰেণীৰ ছাত্ৰ উদীপ্ত লেখন গগৈয়ে লিখা দ্য এণ্ড নামৰ উপন্যাসখন উন্মোচন কৰে ডক্টৰ পঞ্জীৱ ভট্ট।
কামৰূপ জিলাৰ কমলপুৰ ক্লাবৰ উদ্যোগত অনুষ্ঠিত হয় কামিনীকান্ত মালিৰ বৰণী প্ৰাইজ মানি ফুটবল প্ৰতিযোগিতা। এই প্ৰতিযোগিতাত কেটিকিবাৰী জ্ঞানতা সংঘই 4-0 গ'লৰ ব্যৱধানত নলবাৰী ফুটবল দলটো পৰাস্ত কৰি ছেমিফাইনেলত প্ৰৱেশ কৰে। কিশোৰ ফুটবলাৰক যৌন নিৰ্যাতন চলা প্ৰশিক্ষকক অৱশেষত গ্ৰেপ্তাৰ কৰা হ'ল। ডুমডুমা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিলে বিতৰ্কিত ৰঞ্জন বৰ্মনক। ফুটবল প্ৰশিক্ষক ৰঞ্জন বৰ্মনৰ বিৰুদ্ধে ফুটবলৰ প্ৰশিক্ষণ গ্ৰহণ কৰিবলৈ অহা কিশোৰক যৌন নিৰ্যাতন চলাৰ অভিযোগ উত্থাপিত হৈছিল। 22 ছেপ্টেম্বৰত ডিব্ৰুগড়ত অনুষ্ঠিত হ'ব অসম অলিম্পিক সন্থাৰ নিৰ্বাচন। নিৰ্বাচনৰ ভোটযুদ্ধত অৱতীৰ্ণ হৈছে শাসকীয় বিজেপি দলৰ 13 গৰাকী বিধায়ক। বিজেপি দলৰ বিধায়কে নিজৰ বিধায়কৰ বিৰুদ্ধে বেলট যুদ্ধত অৱতীৰ্ণ হোৱাক লৈ ৰাজ্যজুৰি অব্যাহত আছে প্ৰতিক্ৰিয়া। অসম অলিম্পিক সন্থাৰ নিৰ্বাচনত খেলুৱৈ গুৰুত্বহীন কৰি শাসকীয় ৰাজনৈতিক নেতাৰে ভৰি পৰাত ক্ষোভ প্ৰকাশ কৰিছে এছিয়ান গেমছৰ ভাৰতীয় দলৰ খেলুৱৈ জয়গুণ নিচাই। ইফালে 22 ছেপ্টেম্বৰৰ সভাৰ বাবে প্ৰায় 250 গৰাকী প্ৰতিনিধিক আদৰিবলৈ সাজু হৈছে ডিব্ৰুগড় জিলা ক্ৰীড়া সন্থা। জম্মু কাশ্মীৰ নিৰ্বাচনৰ প্ৰথম পৰ্যায়ৰ ভোটগ্ৰহণৰ দিন সমাগত। 18 ছেপ্টেম্বৰত জম্মু কাশ্মীৰত প্ৰথম পৰ্যায়ৰ ভোটগ্ৰহণ, 25 ছেপ্টেম্বৰ আৰু 1 অক্টোবৰত ক্ৰমে দ্বিতীয় আৰু তৃতীয় পৰ্যায়ত হ'ব ভোটগ্ৰহণ। সমাগত নিৰ্বাচনৰ বাবে জম্মু কাশ্মীৰত প্ৰিজাইডিং বিষয়া আৰু পলিং বিষয়াসকলক EVM মেচিনৰ প্ৰশিক্ষণ প্ৰদান। জম্মু কাশ্মীৰৰ বুধল বিধানসভা সমষ্টিত প্ৰিজাইডিং বিষয়া আৰু পলিং বিষয়াসকলক এই প্ৰশিক্ষণ প্ৰদান কৰা হয়। RG Corps চিকিৎসা মহাবিদ্যালয় হাস্পাতালৰ প্ৰাক্তন অধ্যক্ষ সন্দীপ ঘোষক গ্ৰেপ্তাৰ। চিকিৎসালয়খনত সংঘটিত কনিষ্ঠ চিকিৎসক ধৰ্ষণ হত্যাৰ গোচৰ আৰক্ষীক বহু পলমকৈ দিয়াৰ অভিযোগত CBI শনিবাৰে সন্দীপ ঘোষক গ্ৰেপ্তাৰ কৰে। আনহাতে ঘটনাৰ সাক্ষ্য প্ৰমাণ নষ্ট কৰাৰ অভিযোগত কেন্দ্ৰীয় তদন্তকাৰী সংস্থাটোৱে এজন আৰক্ষী বিষয়াকো গ্ৰেপ্তাৰ কৰিছে। RG Corps চিকিৎসা মহাবিদ্যালয় হাস্পাতালৰ নিকটৱৰ্তী তলা আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত বিষয়া অভিজিত মণ্ডলকো গ্ৰেপ্তাৰ কৰিছে। অভিজিত মণ্ডলৰ লগতে কলকাতাৰ আৰু 2 জন আৰক্ষী বিষয়া CBI নিৰীক্ষণত আছে। কেন্দ্ৰীয় তদন্তকাৰী সংস্থাটোৱে তলা আৰক্ষী থানাৰ উপ পৰিদৰ্শকগৰাকীকো সোধা পোছা কৰিছে। দেওবাৰে অভিজিত মণ্ডলৰ আদালতত হাজিৰ কৰোৱা হৈছে। RG Corps হাস্পাতালৰ 9 আগষ্টত সংঘটিত ঘটনাক লৈ পশ্চিমবংগৰ লগতে সমগ্ৰ দেশতে প্ৰতিবাদ সাব্যস্ত হৈছে। ঘটনাৰ পাছতে পশ্চিমবংগৰ স্বাস্থ্যখণ্ডত চিকিৎসকৰ নিৰাপত্তাৰ দিশটো উন্মোচিত হৈ পৰিছে। পশ্চিমবংগ চৰকাৰে ধৰ্ষণ বিৰোধী বিধেয়কো গৃহীত কৰিছে। কলকাতাত অব্যাহত কনিষ্ঠ চিকিৎসকৰ প্ৰতিবাদ, RG Corps মেডিকেল কলেজ এণ্ড হাস্পাতালৰ চিকিৎসক ধৰ্ষণ আৰু হত্যাকাণ্ডক লৈ অব্যাহত আছে প্ৰতিবাদ। পশ্চিমবংগৰ কলকাতাৰ ছল্ট লেকত একেৰাহে 5ম নিশাৰ বাবে কনিষ্ঠ চিকিৎসকে অব্যাহত ৰাখিছে প্ৰতিবাদ। চিকিৎসক ধৰ্ষণ আৰু হত্যাকাণ্ডক লৈ প্ৰতিবাদত উত্তাল কলকাতা চহৰ। দেওবাৰে ইণ্ডিয়ান ডেণ্টেল এছ'চিয়েচনৰ কলকাতা চহৰ শাখাৰ উদ্যোগত RG Corps ধৰ্ষণ আৰু হত্যাৰ বলি হৈ মৃত্যু হোৱা চিকিৎসকগৰাকীৰ ন্যায় বিচাৰি প্ৰতিবাদ আজিও অব্যাহত আছে। ওড়িশাৰ গঞ্জাম জিলাৰ ব্ৰহ্মপুৰ ৰেল ষ্টেচনত টাটা নগৰ আৰু পাটনা সংযোগী বন্দে ভাৰত এক্সপ্ৰেছ মুকলি। দেওবাৰে ভাৰ্চুৱেলি এই ৰেলখনৰ ফ্লেগ অফ কৰে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। এই ফ্লেগ অফ অনুষ্ঠানত উপস্থিত থাকে ওড়িশাৰ মুখ্যমন্ত্ৰী মোহন চৰণ মাঝি। উত্তৰ প্ৰদেশৰ গৌৰৱপুৰত প্ৰতি দেওবাৰে অনুষ্ঠিত হয় জনতা দৰবাৰ। ৰাজ্যখনৰ মুখ্যমন্ত্ৰী যোগী আদিত্যনাথে প্ৰতি দেওবাৰে এই জনতা দৰবাৰত উপস্থিত থাকি ৰাইজৰ সমস্যাসমূহ বুজ লোৱাৰ লগতে ইয়াৰ সমাধানৰ বাবেও ব্যৱস্থা গ্ৰহণ কৰিছে। উত্তৰ প্ৰদেশৰ মিৰাটত এটা আৱাসিক অট্টালিকা খহি পৰা 10 জন লোকে প্ৰাণ হেৰুৱায়। ধ্বংসস্তূপত পৰিণত হোৱা 3 মহলীয়া এই অট্টালিকাটোৰ ভিতৰৰ পৰা 5 জন লোক আহত অৱস্থাত উদ্ধাৰ কৰা হয়। মিৰাটৰ জাকিৰ কলনীত সংঘটিত হৈছে এই ঘটনাটো। কৰ্ণাটকৰ মুখ্যমন্ত্ৰী সিদ্ধাৰামায়াৰ অনুষ্ঠানত নিৰাপত্তা বিহুক ভংগৰ চেষ্টা এজনৰ মুখ্যমন্ত্ৰীগৰাকী মঞ্চত উপস্থিত থকাৰ সময়তে এজন লোকে নিৰাপত্তা বিহু ফালি অগ্ৰসৰ হোৱাৰ চেষ্টা চলোৱাৰ সময়তে আৰক্ষীয়ে কৰায়ত্ব কৰে লোকজনক। উত্তৰ প্ৰদেশৰ বাৰাণসীত গংগা নদীৰ জলপৃষ্ঠ বৃদ্ধি। হঠাৎ গংগা নদীৰ জলস্তৰ বৃদ্ধি পোৱাৰ বাবে বাৰাণসীত সাময়িকভাৱে বন্ধ ৰখা হৈছে নাও সেৱা। কোনো অঘটন ঘটাৰ আশংকাত প্ৰশাসনে সাময়িকভাৱে বন্ধ ৰাখিছে এই নাও সেৱাসমূহ। দিল্লীৰ গীতা কলনীত লোমহৰ্ষক হত্যাকাণ্ড। ঘৰৰ মালিকক গুলীয়া হত্যা কৰিলে ভাড়াতীয়াই। ঘৰৰ মালিকে ঘৰ খালী কৰিবলৈ কোৱাৰ বাবে ভাড়াতীয়া যুৱকজনে গুলীয়া হত্যা কৰে লোকজন। এই হত্যাকাণ্ড সংঘটিত কৰিয়ে ঘটনাস্থলীৰ পৰা পলাল ভাড়াতীয়া ৰূপে থকা এই হত্যাকাৰীজন। কেৰালাৰ মালায়ালী লোকসকলে উদযাপন কৰিছে পবিত্ৰ ওনাম উৎসৱ। কেৰালাৰ মালায়ালীসকলে প্ৰতি বছৰে এই কৃষিভিত্তিক উৎসৱটো উদযাপন কৰি আহিছে। এই পবিত্ৰ উৎসৱৰ দিনটোত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে X যোগে কেৰালাবাসীক শুভেচ্ছা জনাইছে। জন সুৰজ দল ক্ষমতালৈ আহিলে বিহাৰত 1 ঘণ্টাৰ ভিতৰত নিষিদ্ধ হ'ব সুৰা। নিৰ্বাচনত জয়ী হ'লে বিহাৰত সুৰা নিষিদ্ধ কৰাৰ প্ৰতিশ্ৰুতি প্ৰশান্ত কিশোৰৰ। জন সুৰজ দলৰ নেতাগৰাকীৰ এই ঘোষণাৰ পাছতে চৌদিশে এই কথা এতিয়া চৰ্চা লাভ কৰিছে। বেলজিয়ামৰ ৰাজধানী চহৰ ব্ৰুছেলছত অনুষ্ঠিত ডায়মণ্ড লীগৰ ফাইনেলত নীৰজ চোপ্ৰাৰ দ্বিতীয় স্থান দখল। এই প্ৰতিযোগিতাত এণ্ডাৰছন পিটাৰছে 2024 চনৰ ডায়মণ্ড লীগত প্ৰথম স্থান দখল কৰে।
ভাৰতীয় আৰু আমেৰিকাৰ সেনাবাহিনীৰ মাজত অনুষ্ঠিত হৈছে ৰাগবি খেলা ৰাজস্থানত এক্সাৰচাইজ যুদ্ধ অভ্যাসত ভাৰতীয় আৰু আমেৰিকান সেনাবাহিনীৰ মাজত অনুষ্ঠিত হৈছে এই ৰাগবি খেল ইজৰাইলৰ 23 পেলেষ্টাইনী গ্ৰেপ্তাৰ ইজৰাইলৰ প্ৰৱেশৰ চেষ্টা চলোৱাৰ সময়তে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে পেলেষ্টাইনী কেইজনক মাকাবিং জংচনত এখন ট্ৰাকত যাবৰ মাজৰ পৰা 23 পেলেষ্টাইনীক লুকাই থকা অৱস্থাত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে নাইজেৰিয়াত গাভ নাও দুৰ্ঘটনা নাও ডুবি 64 জনৰো অধিক লোকৰ মৃত্যু জীৱিত অৱস্থাত 6 জনক উদ্ধাৰ নাইজেৰিয়াৰ জামফাৰা প্ৰদেশত সংঘটিত হৈছে দুৰ্ঘটনাটো 70 জন কৃষকক কঢ়িয়াই নিছিল নাওখনে গুম্মি চহৰলৈ গৈ থাকোঁতে এই ঘটনাটো সংঘটিত হয় ম্যানমাৰত ইয়াগি নামৰ সাগৰৰ ধুমুহাৰ কবলত 74 জনতকৈ অধিক লোকৰ মৃত্যু হৈছে দেওবাৰে এক চৰকাৰী সংবাদ মাধ্যমত এই তথ্য প্ৰকাশ পাইছে এই বিধ্বংসী ধুমুহাত আৰু অধিক লোকৰ মৃত্যু হোৱাৰ আশংকা ইছলামত বৃহৎ পৰিমাণৰ হেৰইন জব্দ কৰে চাইটৱাল আৰক্ষীয়ে জব্দকৃত হেৰইনখিনি বজাৰ মূল্য প্ৰায় 18 লাখ টকা আৰক্ষীৰ জালত এটা সৰবৰাহকাৰী প্ৰায় 50টা চাবোনৰ বাকচত হেৰইন সৰবৰাহৰ ব্যৰ্থ চেষ্টা কৰিছে ৰাজস্থানৰ বুন্দীত ভয়ংকৰ পথ দুৰ্ঘটনা ডাম্পাৰ আৰু তীৰ্থযাত্ৰী বাহনৰ মাজত মুখামুখি সংঘৰ্ষ দুৰ্ঘটনাত থিতাতে নিহত হৈছে 6 জনকৈ লোক সংকটজনক অৱস্থাত 3 জনক হাস্পাতালত ভৰ্তি কৰোৱা হৈছে মধ্যপ্ৰদেশৰ খাটুচিয়া মন্দিৰ দৰ্শনৰ বাবে গৈ আছিল দলটো পুনেত এটি 5 বছৰীয়া শিশুক ৰাজপথৰ 4-5টা ভতুৱা কুকুৰে আক্ৰমণ কৰে পুনেৰ সমীপৰ চাকান অঞ্চলৰ কদাচিবাৰী গাঁৱত এই ঘটনাটো সংঘটিত হৈছে চি চি টিভিত বন্দী হৈছে কিহৰণকাৰী দৃশ্য ভতুৱা কুকুৰৰ আক্ৰমণত গুৰুতৰভাৱে আহত হৈছে শিশুটি উত্তৰাখণ্ডৰ পিথোৰগড়ত ভয়ংকৰ ভূমিস্খলন পিথোৰগড়ৰ ৰাজপথত খহি পৰিল পাহাৰৰ এটা অংশ সৌভাগ্যক্ৰমে এই ভয়াৱহ ঘটনাত কোনো লোক হতাহত নাই হোৱা আজি বিশ্ব আফ্ৰিকান দিৱস প্ৰতি বছৰে 15 ছেপ্টেম্বৰৰ দিনা এই বিশেষ দিৱসটো পালন কৰা হয় আফ্ৰিকানসকল চুলি আৰু পৰিচয়ৰ বাবে উদযাপন কৰা এক বিশেষ দিন যাক ৰাষ্ট্ৰসংঘৰ মানৱ অধিকাৰ উচ্চায়ুক্তৰ কাৰ্যালয়ে স্বীকৃতি প্ৰদান কৰিছে ৰাজস্থানত জল মহোৎসৱৰ আয়োজন যোধপুৰৰ সুখমহল কমপ্লেক্সত জল ঝুলনি একাদশীত আয়োজন কৰা হয় এই জল মহোৎসৱ পানীৰ ব্যৱহাৰক লৈ আয়োজন কৰা হৈছে এই মহোৎসৱত 23 ছেপ্টেম্বৰত বিৰল পৰিঘটনাৰ সাক্ষী হ'ব বিশ্ববাসী মহাকাশত একেলগে দেখা যাব 2টাকৈ চন্দ্ৰ পৃথিৱীয়ে অস্থায়ীভাৱে পাবলগীয়া এই চন্দ্ৰটো হৈছে এটা উল্কাপিণ্ড বিজ্ঞানৰ ভাষাত এষ্ট্ৰইড 2024 PT5 নামেৰে জনাজাত এই উল্কাপিণ্ডটো চন্দ্ৰৰ দৰে পৃথিৱীৰ চাৰিওফালে ঘূৰিব 2024 চনৰ 25 নৱেম্বৰৰ পাছত পৃথিৱীৰ মধ্যাকৰ্ষণ শক্তিৰ বাহিৰলৈ যাব গ্ৰহাণুটো এডিআৰই পৰীক্ষাৰ অন্ত কৰাৰ পিছতে গুৱাহাটীত তীব্ৰ যানজঁটৰ সৃষ্টি হয় পৰীক্ষা কেন্দ্ৰৰ পৰা পৰীক্ষাৰ্থী অভিভাৱক ওলাই অহাৰ পিছতে বহু সময় তীব্ৰ যানজঁটৰ সৃষ্টি হয় বাছ আস্থান ৰেল ষ্টেচনতো প্ৰচণ্ড ভিৰ মহানগৰীৰ ৰাজপথৰ লগতে খানাপাৰা লখৰা গড়চুক আই এছ বি টি পল্টন বজাৰ জালুকবাৰীত তীব্ৰ যানজঁটৰ সৃষ্টি হৈছে ইফালে পল্টন বজাৰ আৰু মালিগাঁও ৰেল ষ্টেচনতো প্ৰচণ্ড ভিৰ পৰিলক্ষিত হৈছে উল্লেখযোগ্য যে এডিআৰই পৰীক্ষাৰ বাবে কেইবাখনো জিলাৰ পৰা গুৱাহাটীলৈ পৰীক্ষাৰ্থীসকল আহিছে এডিআৰই পৰীক্ষাৰ সময়ত গুৱাহাটী পৰীক্ষা কেন্দ্ৰত হাহাকাৰ পৰীক্ষা শেষ হোৱাৰ পিছতো পৰীক্ষাৰ্থীৰ বাবে খুলি দিয়া হোৱা নাছিল গেট গুৱাহাটীৰ ৰিফাইনেৰী হায়াৰ ছেকেণ্ডেৰী স্কুলত উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয় 45 মিনিট সময় ধৰি আবদ্ধ হৈ থাকিল পৰীক্ষাৰ্থী মূল গেটৰ তলা ভাঙি ওলাই আহিল ক্ষোভিত পৰীক্ষাৰ্থী গুৱাহাটীৰ নুনমাটি পৰীক্ষা কেন্দ্ৰত এই ঘটনা বিগত 8 বছৰে সম্পূৰ্ণ নহ'ল কলিয়াবৰত নিৰ্মীয়মান উৰণ সেতু কলিয়াবৰ তিনিআলিৰ মাজেৰে পাৰ হৈ যোৱা ব্যস্ত ৰাজপথছোৱাত চাৰিলেনযুক্ত ঘাইপথ নিৰ্মাণ প্ৰায় সম্পূৰ্ণ হৈছে যদিও লেহেমীয়া গতিৰে চলিছে কলিয়াবৰ তিনিআলিৰ উৰণ সেতুৰ নিৰ্মাণ কাৰ্য যাতায়াতৰ নামত দুৰ্ভোগ ভুগিছে স্থানীয় ৰাইজে কলিয়াবৰ চাহ বাগিচাত ঢেকীয়াপতীয়া সন্ত্ৰাসৰ মাজতে বনৰীয়া মহৰ সন্ত্ৰাস বনাঞ্চলৰ পৰা কলিয়াবৰ চাহ বাগিচাত প্ৰৱেশ পোৱালিসহ এজনী প্ৰকাণ্ড বনৰীয়া মহৰ আতংকৰ মাজত দিন পাৰ কৰাবলগীয়া হৈছে কলিয়াবৰ বাগিচাৰ শ্ৰমিকসকলে চৰাইদেউৰ চাৰিমুঠীয়াত চাহ জনগোষ্ঠীৰ আদিবাসী ৰাইজৰ পবিত্ৰ উৎসৱ কৰম পূজা উদযাপন কৰম পূজাত অঞ্চলটোৰ বহু লোকে অংশগ্ৰহণ কৰে কৃষিকাৰ্যত যাতে প্ৰকৃতিৰ পৰা একো বাধা পোৱা নাযায় আৰু শস্যৰ উৎপাদন ভাল হয় তাৰ উদ্দেশ্যে পালন কৰা হয় এই কৰম পূজা ইয়াৰে সৈতে দুটা সংবাদৰ পৰা বিদায় লৈছোঁ নমস্কাৰ